চাওক এটা ভয় লগা পৰিৱেশ আৰু এটা শংকাৰ পৰিৱেশ কাৰণ আমাৰ অৰুণাচলত যিটো আজি ক্লাউড ব্ৰাষ্ট হ'ল আৰু এই ক্লাউড ব্ৰাষ্টটোৰ কাৰণে আমি চিন্তিত হৈ আছিলোঁ যে আমাৰ এই যিখিনি নামনি অংশ আছে নামনি অংশত যোৱা বহুবাৰ আমাৰ ৰঙা নদীখনে জীৱন সম্পত্তি নষ্ট কৰিছে আৰু এইকাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়াই খবৰ পালে আৰু আমাৰ মেট্ৰলজিকেল যেতিয়া আমি খবৰ পালোঁ যে ইয়াত যথেষ্ট বৰষুণ হোৱাৰ সম্ভাৱনা আছে লগে লগে বিধায়ক মহোদয়ক যোৱা কালিয়ে ক'লে এই অঞ্চললৈ আহিবলৈ মোকো ৰাতিপুৱাই ক'লে আৰু আমি উচ্চ পদস্থ আমাৰ যিসকল বিষয়া আছে মুখ্য অভিযন্তাকে প্ৰমুখ কৰি জিলা আয়ুক্ত আৰু আমাৰ সকলোখিনি NDRF সকলোকে হস্তম কৰি যাতে বিপদত পৰিব নোৱাৰে তাৰ বাবে আমি হস্তম হৈ আছোঁ আৰু আজি পৰিদৰ্শন কৰিলোঁ এতিয়ালৈকে যিখিনি খবৰ পাইছোঁ এতিয়ালৈকে তেনেকুৱা ধৰণৰ বিপদৰ খবৰ পোৱা নাই আৰু ব্ৰহ্মপুত্ৰ যিহেতু আমি নামি আছে সেইকাৰণে পানীখিনি ধুনীয়াকৈ বৈ গৈছেগৈ কিন্তু তথাপিও বতৰৰ কথা কোনো ক'ব নোৱাৰে আৰু আমি হস্তম হৈ আছোঁ যাতে ৰাইজসকলক যাতে আমি বিপদত নপৰাকৈ যাতে ৰক্ষা কৰিব পাৰোঁ চাওক মানে ক্লাউড ব্ৰাষ্টটো এনেকুৱা ধৰণৰ এনেই বৰষুণৰ পানীটো বা আমাৰ যেতিয়া গেট খোলে আজিৰ দিনত আমি আগতীয়াকৈ গম পাওঁ এতিয়া কেইদিনমানৰ আগতে কপিলিত খুলিছিলে আমি আগতীয়াকৈ গম পালোঁ আমি ব্যৱস্থা লোৱাৰ কাৰণে আগতে কপিলি খোলালে লগে লগে যিটো ভয়ংকৰ এটা পৰিৱেশ হয় সেই পৰিৱেশটো নাই ইয়াতো গেটৰ লৈ পেলাই এইবাৰ সমস্যা হোৱা নাই আজিৰ সমস্যাটো হৈছে একেবাৰে ছাডেনলি এইটো এটা এটমছফিয়াৰৰ ক্ৰিয়েশ্যন এইটো এটা ভগৱানৰ সৃষ্টি বুলি ক'লেও ভুল নহয় এইটো এটা ছাডেনলি এটা ক্লাউড ব্ৰাষ্ট হ'লে মানে তৎক্ষণিকভাৱে যিটো ফ্লেছ ফ্লাড হয় বানপানী আহে সেইটো পানীহে আজি আমি এনেকুৱা ধৰণৰ প্ৰকৃতিৰ লগত যুঁজি থাকিব পৰা আমাৰ বহুত শক্তিও নাই তথাপিও আমি যিখিনি আমি নামনি অঞ্চলত এইডোখৰত আছে অন্ততঃ আমাৰ চৰকাৰী যিখিনি ব্যৱস্থা সেই ব্যৱস্থাই দি অন্ততঃ ৰাইজক যাতে ৰক্ষা কৰিব পৰা যায় তাৰ ব্যৱস্থা চাওক অতি দুখজনক নিশ্চিতভাৱে আমি আমাৰ মুখ্য সচিবে যিখিনি কৰিবলগীয়া কাম বা চৰকাৰে যিখিনি কৰিবলগীয়া কাম সেইখিনি নিশ্চিতভাৱে কৰিব আমিও সহায় আগবঢ়াম এইটো অকল অসমীয়া পৰিয়াল বুলি নহয় আমাৰ চুবুৰীয়া ৰাজ্য আৰু এইখিনি আমাৰ একেবাৰে নিজৰ এটা আত্মিক সম্বন্ধ থকা নিশ্চিতভাৱে আমি তাতো যিখিনি আমাৰ চৰকাৰৰ ফালৰ পৰা কৰিবলগীয়া কাম সেইখিনি আমি আমাৰ প্ৰশাসনৰ যোগেদি আমি কৰাৰ ব্যৱস্থা কৰিম